বেক টু মাই চেনেল। আজি মই এটা মানে বেলেগ ভিডিঅ' লৈ আহিছোঁ। বেলেগ মানে কি আৰু, মই এটি কেতিয়াবাখন লৈ আহিছোঁ, কেতিয়াবাখন মাৰি একদম তামোল পাৰিম বুলি ভাবিছোঁ। কিন্তু পাৰিব পাৰোঁনে নোৱাৰোঁ সেইটো কথা নাজানো, কিন্তু মই ইমান ভালকৈ মাৰিব জানো বাৰু দেই। খালি বেছি দূৰ নাযায়গৈ, একদম ওপৰলৈ নাযায়গৈ, অকণমান গৈ টুটকৈ পৰি যায়। সেইটো কাৰণে মই দেখাম, চাবচোন মই পাৰোঁনে নোৱাৰোঁ। ধৰা বুলি নাহিব কিন্তু দেই, মই পকেটে মাৰিব পাৰোঁ। মই এটা মাৰি দেখালোঁ কিন্তু চৰাইটো গাত নপৰিলে, অলপ দূৰ গ'ল বাৰু দেই, বেছি দূৰ নোযোৱাকৈ থকা নাই, ইমান নোৱাৰাকৈ নাথাকোঁ বাৰু, পাৰোঁ। আকৌ মই মাৰি দেখাই দিছোঁ, গ'ল দেই, গ'ল দেই, পাৰি গ'লোঁ। এতিয়া মই এখন কেইটা এইয়া তামোলগছ জোপা দেখিছে যে, এই তামোলগছ জোপাত মই এটা টিকাম। তামোল পাৰিব নোৱাৰে পাৰোঁনে নোৱাৰোঁ আপোনালোকে চাব। এতিয়া মই ষ্টাৰ্ট কৰিছোঁ টিকাবলৈ, নোৱাৰিলোগৈ টিকাব, বেছি ওপৰলৈ নগ'লগে, অকণমান অকণমান দূৰহে নালাগে, বেছি ওপৰত নাপালেগে। তামোল বেছি নাই, চাৰি পাঁচটামান আছে, মই তাকে পাৰিব পাৰোঁনে চালোঁ, কিন্তু দেখিছোঁ মই নহ'ব এনেকৈ, ইমান ভালকৈ নাজানো। তাৰপিছতে হাৰি যাব বাৰু, কিন্তু মই নোৱাৰিলোঁ দেই। এতিয়া মই তামোল পাৰিব নোৱাৰিলোঁ, এতিয়া মই ইয়ালৈ আহি আছোঁ। এতিয়া মই ইয়াৰপৰা অকণমান দেৰি গছতে বহিম, গছতে অকণমান উঠিম বুলি ভাবিছোঁ, কিন্তু উঠিব মই পাৰোঁনে নোৱাৰোঁ দেখাম। এয়া ষ্টাৰ্ট কৰিছোঁ, গছত উঠা ষ্টাৰ্ট কৰিছোঁ। ৱাও মানিব পাৰিম নে ক, পাৰিবি পাৰিবি, পাৰি গ'লো, আকৌ নপৰিলা হৈছে দে, আই মা ভৰি দিওঁতে চেণ্ডেলে পৰি গৈছিলে।